Hello, students of class 12. Let us today discuss the question answers of the story The Enemy from the book Vistas. Question number 1. What impression do you form about Dr. Sadao as a man and as a surgeon on your study of the chapter The Enemy? The Enemy এই পাঠটিৰ অধ্যয়নৰ পৰা ডক্টৰ সাদাওক এজন মানুহ হিচাপে আৰু এজন শল্য চিকিৎসক বা ডাক্তৰ হিচাপে কি ধাৰণা কৰিছা? Answer. After reading the chapter The Enemy, we can say that Dr. Sadao was an excellent surgeon and a perfect human being. The Enemy এই পাঠটিৰ অধ্যয়নৰ পৰা আমি ক'ব পাৰোঁ যে ডক্টৰ সাদাও এজন অতি ভাল চিকিৎসক আৰু এজন মানৱ প্ৰাণী আছিল, প্ৰকৃত মানৱ প্ৰাণী আছিল. He had a bitter experience of the American সকলৰ প্ৰতি তেওঁৰ এটা তিক্ত অভিজ্ঞতা আছিল. He was prejudiced when he was a student in America. যেতিয়া তেওঁ আমেৰিকাত এজন ছাত্ৰ হৈ আছিল তেতিয়া তেওঁ ভ্ৰান্ত ধাৰণাৰ এজন ব্যক্তি আছিল. But he did not let that bitterness influence him and he remained the people's doctor and a fine human being. কিন্তু তেওঁ সেই তিক্ততাক তেওঁক প্ৰভাৱিত কৰিব দিয়া নাছিল আৰু তেওঁ মানুহৰ ডাক্তৰ হিচাপে ৰৈ গৈছিল আৰু এজন ভাল মানুহ হিচাপে ৰৈ গৈছিল. He knew that if it was found that he had harbored an American prisoner of war in his own house, he would be regarded a traitor. তেওঁ জানিছিল যে যদি এইটো প্ৰকাশ পায় যে তেওঁৰ ঘৰত এজন আমেৰিকান যুদ্ধবন্দীক আশ্ৰয় দিছিল তেতিয়া তেওঁক এটা বিশ্বাসঘাতক বুলি তেওঁৰ দেশৰ মানুহৰ দ্বাৰা চৰকাৰৰ দ্বাৰা বিবেচনা কৰা হ'ব. He realized that the American enemy soldier was also a human being and he could not let a human being die before his eyes. তেওঁ উপলব্ধি কৰিছিল যে আমেৰিকান শত্ৰু সৈন্যজনো এজন মানৱ প্ৰাণীয়েই আছিল আৰু তেওঁ এজন মানৱ প্ৰাণীক তেওঁৰ চকুৰ আগতে তেওঁ মৰিব দিব নোৱাৰে. He took the risk of being called a traitor. তেওঁ নিজকে আন মানুহে বিশ্বাসঘাতক বুলি কোৱাৰ ৰিস্কটো লৈছিল. He was not a traitor. তেওঁ বিশ্বাসঘাতক নাছিল. He informed the general about the enemy. তেওঁ শত্ৰু সৈন্যজনৰ বিষয়ে সেনাধ্যক্ষজনক জনাইছিল. He was not a coward. তেওঁ এজন কাপুৰুষ নাছিল. He was ready to face the punishment. তেওঁ শাস্তিৰ সন্মুখীন হ'বলৈ সাজু আছিল. He did the operation on the enemy soldier, cured him and sent him away safely to his own country. তেওঁ শত্ৰু সৈন্যজনৰ অপাৰেশ্যন কৰিছিল, তেওঁক আৰোগ্য কৰিছিল আৰু নিৰাপদে তেওঁক তেওঁৰ মাতৃভূমিলৈ পঠিয়াই দিছিল. This shows his nature of an excellent surgeon and a true human being. এইটোৱেই তেওঁৰ অতি ভাল চিকিৎসকৰ আৰু এজন সঁচা মানুহৰ প্ৰকৃতিটো দেখুৱাই দিছে. Question number 2. Who was Hannah? Hannah কোন আছিল? What did she notice coming out of the mist? কুঁৱলীৰ মাজৰ পৰা তেওঁ কি ওলাই অহা দেখিছিল? Answer. Hannah was the wife of Dr. Sadao. Hannah Dr. Sadaoৰ পত্নী আছিল. When Dr. Sadao and Hannah were standing out of their house, they saw something coming out of mist. যেতিয়া ডক্টৰ সাদাও আৰু হানা ঘৰৰ বাহিৰত থিয় হৈ আছিল তেওঁলোকে কুঁৱলীৰ পৰা কিবা এটা ওলাই অহা যেন দেখিছিল. They came nearer the thing and found a wounded man. সিহঁতে বস্তুটোৰ ওচৰলৈ গৈছিল আৰু দেখিছিল যে সেইজন এজন আহত মানুহ আছিল. After turning the man's head, they saw his face. মানুহজনৰ মুখটো ঘূৰাই দিয়াৰ পিছত তেওঁলোকে মানুহজনৰ মুখখন দেখিছিল. He was a white man. তেওঁ এজন শ্বেতাংগ মানুহ আছিল. US Navy was written in his cap. তেওঁৰ টুপিত US Navy লিখা আছিল. Question number 3. Why did the messenger come to Dr. Sadao? মেছেঞ্জাৰজন কিয় ডক্টৰ সাদাওৰ ওচৰলৈ আহিছিল? Answer. The general was suffering from heart disease. সেনাধ্যক্ষজনে হাৰ্টৰ অসুখত ভুগি আছিল. He was suffering very much. তেওঁ বহুত কষ্ট ভোগ কৰি আছিল.
He required medical treatment immediately. তেওঁৰ তৎক্ষণাত চিকিৎসাৰ প্ৰয়োজন হৈছিল. He had faith only in Dr. Sadao's medical capabilities. তেওঁৰ মাত্ৰ ডক্টৰ সাদাওৰ ওচৰত চিকিৎসাৰ ক্ষেত্ৰত বিশ্বাস আছিল. So the general sent the messenger for Dr. Sadao. সেইকাৰণে সেনাধ্যক্ষজনে মেছেঞ্জাৰজনক ডক্টৰ সাদাওক মাতিবলৈ পঠিয়াই দিছিল. With his order, the messenger came to Dr. Sadao. তেওঁৰ অৰ্ডাৰটো লৈ মেছেঞ্জাৰজন ডক্টৰ সাদাওৰ ওচৰলৈ আহিছিল. Question number 4. Dr. Sadao was compelled by his duty as a doctor to help the enemy soldier. Dr. Sadaoe এজন চিকিৎসক হিচাপে তেওঁৰ কৰ্তব্যবোধৰ দ্বাৰা এজন শত্ৰু সৈন্যক সহায় কৰিছিল বা সহায় কৰিবলৈ বাধ্য হৈ পৰিছিল. What made Hannah, his wife, sympathetic to him in the face of open defiance from the domestic staff? কিন্তু ঘৰুৱা কৰ্মী কেইজনৰ দ্বাৰা বাধাৰ সন্মুখীন হৈও তেওঁৰ পত্নী হানাই কিয় শত্ৰু সৈন্যজনৰ প্ৰতি সহানুভূতিশীল হৈ পৰিছিল? Answer. For Sadao, the sense of duty came from his profession a doctor. Dr. Sadaoৰ ক্ষেত্ৰত তেওঁৰ কৰ্তব্যবোধটো আহিছিল তেওঁৰ চিকিৎসক বৃত্তিৰ পৰা. But for Hannah, the sense of duty came from her humanity. কিন্তু হানাৰ ক্ষেত্ৰত তেওঁৰ কৰ্তব্যবোধটো আহিছিল তেওঁৰ মানৱতাৰ পৰা. She faced defiance from the domestic staff. তেওঁ ঘৰুৱা কৰ্মচাৰীসকলৰ পৰা বাধাৰ সন্মুখীন পাইছিল. So she had to do all the household duties. সেইকাৰণে তেওঁ সকলোবোৰ ঘৰুৱা কৰ্তব্য কৰিবলগীয়া হৈছিল. She did them with grace and dignity. তেওঁ সেইবোৰ আনন্দ মনেৰে আৰু মৰ্যাদাৰে কৰিছিল. Hannah's loving, considerate and sympathetic nature came out. হানাৰ মৰমীয়াল সহানুভূতিশীল প্ৰকৃতিটো প্ৰকাশ পাইছিল. She washed and fed the enemy soldier, although it was not her job. তেওঁ শত্ৰু সৈন্যজনক ধুৱাই দিছিল আৰু খাদ্য খুৱাই দিছিল যদিও এইটো তেওঁৰ কৰ্তব্য নাছিল. Besides, she had great respect for her husband and a sense of duty towards him. তাৰোপৰি তেওঁৰ হাজবেণ্ডৰ প্ৰতি তেওঁৰ বৰ শ্ৰদ্ধা আছিল আৰু কৰ্তব্যবোধ আছিল. She couldn't disobey her husband. তাইৰ হাজবেণ্ডক অমান্য কৰিব পৰা নাছিল. All this made Hannah, Dr. Sadao's wife, sympathetic to the enemy soldier in the face of the open defiance from the domestic staff. এই সকলোবোৰে হানাক ঘৰুৱা কৰ্মচাৰীসকলৰ মুকলি বিৰোধিতাৰ সত্ত্বেও শত্ৰু সৈন্যজনৰ প্ৰতি সহানুভূতিশীল কৰি তুলিছিল. Question number 5. What explains the attitude of the general in the matter of the enemy soldier? Was it human consideration, lack of national loyalty, dereliction of duty, or simply self-absorption? শত্ৰু সৈন্যজনৰ ক্ষেত্ৰত সেনাধ্যক্ষজনৰ দৃষ্টিভংগীটো কি ধৰণে ব্যাখ্যা কৰিব পৰা যায়? এইটো মানৱীয় বিবেচনা আছিল নে ৰাষ্ট্ৰৰ প্ৰতি তেওঁৰ অনাস্থা আছিল নে কৰ্তব্যৰ প্ৰতি তেওঁৰ অৱহেলা আছিল নাইবা তেওঁৰ মাত্ৰ আত্মকেন্দ্ৰিকতা আছিল? Answer. The general was totally governed by self-absorption. সেনাধ্যক্ষজন সম্পূৰ্ণৰূপে আত্মকেন্দ্ৰিকতাৰ দ্বাৰা নিয়ন্ত্ৰিত হৈছিল. He was a heart patient and was being treated by Dr. Sadao. তেওঁ হৃদৰোগত আক্ৰান্ত আছিল আৰু তেওঁক ডক্টৰ সাদাওৰ দ্বাৰা চিকিৎসা কৰি থকা হৈছিল. He did not trust anyone except Dr. Sadao in the treatment of his heart. তেওঁৰ হৃদৰোগৰ চিকিৎসাৰ ক্ষেত্ৰত তেওঁ ডক্টৰ সাদাওৰ বাহিৰে আন কোনো ডাক্তৰক বিশ্বাস কৰা নাছিল. He could not take the risk of leaving unprotected if the doctor was executed for treachery. ডাক্তৰজনক বিশ্বাসঘাতকতাৰ বাবে মৃত্যুদণ্ড দিয়াৰ পিছত তেওঁ নিৰাপত্তাহীন জীৱন এটা যাপন কৰিবলৈ তেওঁ ৰিস্ক ল'ব বিচৰা নাছিল. He had personal assassins whom he promised to use for
killing the enemy soldier. তেওঁৰ ব্যক্তিগত হত্যাকাৰীবোৰ আছিল যাক তেওঁ ডাক্তৰক সহায় কৰিবলৈ পঠিয়াই দিবলৈ প্ৰতিশ্ৰুতিও দিছিল। But he forgot his promise to help the doctor. কিন্তু ডাক্তৰজনক সহায় কৰিবলৈ তেওঁ দিয়া প্ৰতিশ্ৰুতিটো তেওঁ পাহৰি গৈছিল। Therefore, it was not for human consideration. সেইকাৰণে এইটো তেওঁৰ মানৱীয় বিবেচনাৰ কাৰণে হোৱা নাছিল। Question number 6. How would you explain the reluctance of the soldier to leave the shelter of the doctor's home even when he knew he couldn't stay there without risk to the doctor and himself? আমেৰিকান সৈনিকজনে বা শত্ৰু সৈন্যজনে জানিছিল যে তেওঁ ডাক্তৰৰ ঘৰত ডাক্তৰজনৰ আৰু তেওঁৰ জীৱনৰ প্ৰতি ৰিস্ক নোহোৱাকৈ থাকিব নোৱাৰে। তথাপিও ডাক্তৰৰ ঘৰখন এৰিবলৈ তেওঁ অনিচ্ছা কৰিছিল। ইয়াৰ কাৰণ তুমি কিদৰে ব্যাখ্যা কৰিবা? Answer. The American enemy soldier realized that he was saved by a Japanese family. আমেৰিকান শত্ৰু সৈন্যজনে উপলব্ধি কৰিছিল যে তেওঁক এটি জাপানী পৰিয়ালৰ দ্বাৰা ৰক্ষা কৰা হৈছিল। When he noticed the concern and care of the family towards him, he understood that he was in a safe family and his own life might be saved there. যেতিয়া তেওঁৰ প্ৰতি সেই পৰিয়ালটোৰ চিন্তা আৰু যত্ন তেওঁ দেখা পাইছিল, তেতিয়া তেওঁ বুজি পাইছিল যে তেওঁ এটা নিৰাপদ পৰিয়ালত আছিল আৰু তেওঁৰ নিজৰ জীৱনটো তাত নিৰাপদ হ'বই পাৰে। The enemy soldier was hired to fight in the war. মহাসমৰত যুদ্ধ কৰিবলৈ শত্ৰু সৈন্যজনক ভাড়া কৰি অনা হৈছিল। He was not at all interested to join the war anymore. তেওঁ আৰু সেই মহাসমৰত যোগদান কৰিবলৈ মুঠেই ইচ্ছুক নাছিল। This is the reason for the reluctance of the soldier to leave the shelter of doctor's home even when he knew he couldn't stay there without risk to the doctor and himself. নিজৰ জীৱন তথা ডাক্তৰজনৰ জীৱনৰ ৰিস্ক নোহোৱাকৈ ডাক্তৰৰ ঘৰত থাকিব নোৱাৰে বুলি জানেও শত্ৰু সৈন্যজনে ডাক্তৰৰ ঘৰখনৰ আশ্ৰয় এৰাৰ অনিচ্ছাৰ কাৰণ এইটোৱেই আছিল।